হ্যালো ভিউয়ার, আপনার সকলকে মোর চ্যানেলের অন্য এটি ভিডিওলে স্বাগত জানাইছো। আশা করছো আপনার সকলব ভালেই আছে, আপনার আশীর্বাদত, ভগবানের আশীর্বাদত আমার পরিয়ালটো ভালেই আছো। আর আজি মই বহুত বেছি হ্যাপি হয়ে আছো, কারণ মই বাবা আহিছে ঘরলে, সেই কারণে বাবাক লৈ অলপ ওলাই আহিছো। বলকসুন দেখাও। আর বাবাক লৈ আহি পাই গলোহি আমি এতিয়া মোমো মিয়া, যেহেতু ইয়াত মোমো স্পেশিয়াল হয়, সেইকাৰণে বাবাক ভাবিলো লৈ যাওঁ বুলি। আর বাবায়ে মেনুখন চাবলে পোৱা নাই ভালকৈ, বেটাই ইমানে উৎপাত করলে, আর তার কারণে মিল্কশেক ফার্স্ট টাইম অর্ডার করলো, আর আমার বাবে কিবা কিবি অর্ডার দিছো। আর বেটাই ইমান বেশি উৎপাত করেছে, একদম খাবলে মন নাই, মানে রখিব মন যোৱা নাই, উপায় নাই, অর্ডার দিলো যেটা খাব লাগবে। আর ফাইনালি আমার আহি গল এয়া চিকেন চাও উইথ চিকেন মাঞ্চুরিয়া, এইটো অর্ডার দিছিল। আর দুটা অর্ডার কেনসেলে করে দিল, কারণ বেটাই ইমান বেশি আমনি করেছে, আর তেওঁলোকক সুধিলো সেইটো বনাইছে নাকি, বনোৱা নাছিলে, কেনসেল করলো। আর এইটো মোমো ট্রে কিবা ফ্রাই আছিলে, তেনেকে খাইলো। আর বেটাই মানে আজিকালি বহুত বেয়া হল তাক লৈ মানে রেস্টুরেন্টত যাওয়াটো, আর এতিয়া খাই আছো, মজা, সাংঘাতিক টেস্টি, বহুত বেছি ভাল লাগিছিলে খাই, মানে ভালেই লাগে মোমো মিয়াত মোমো খাই, সব আইটেমে ইয়ার ভাল লাগে খাই, সেইকাৰণে ভাবিলো বাবা আহিছে যেতিয়া বাবাকো লৈ খাওঁগে। মানুহজন নাহিলে, মানুহজনের বিশেষ এটা কাম ওলালে, সেইকাৰণে আমাক কলে তোমালোকে খোৱা আৰু মই কামটো কৰি আহোঁ। এতিয়া বস খাই হৈ গল, আৰু আহি পাই গলোহি ৰাতি ডিনাৰ বনাব হ'ল। আৰু এতিয়া বনাইছিলোঁ মই ৰহৰ দালি, আৰু এইফালে ডাংপদি আলু ভাজি, এইফালে লোকেল চিকেন, এইফালে বনালোঁ পৰ্ক, পৰ্ক মানে অলপ ড্ৰাইকে বনাইছিলোঁ, আৰু এইটো এটা চাটনি বনাইছিলোঁ, আৰু ভাত। বাবা যেহেতু মোৰ বাবে স্পেচিয়েল ভাবিলোঁ, বাবাৰো থালিখন মই খুব সুন্দৰকৈ সজাই দিওঁ, আৰু বাবাৰ কাৰণে এয়া মই ভাত দিছোঁ, লগতে বাতি এটাত দালি দিছোঁ, মানে ধুনীয়াকৈ সজাই দিলে ভাল লাগে। আৰু এইফালে পৰ্কখিনি দিছোঁ ছাইডতে, ভাবিলোঁ সুন্দৰকৈ সজাই দিওঁ, লগতে দিছোঁ ভাজি অকণমান, আৰু দিছোঁ এয়া পিটিকা, ৰঙালাও আলু পিটিকা কৰিছিলোঁ, আৰু এইটো দিছোঁ চাটনি, পদিনা চাটনি। চাওকচোন ভাল লাগিছেনে থালিখন, ধুনীয়াকৈ সজাই দিছোঁ, কাৰণ বাবাক ধুনীয়াকৈ সজাই দিলে ভাল পায়, মানে সেইকাৰণে বাবাক ধুনীয়াকৈ মই সজাই দিছোঁ, আৰু এফালৰ পৰা দেখাই দিছোঁ, আৰু খায়ো দিছোঁ চাওক। এইয়া দেখিছে নহয়, আমি আহিছোঁ এখন ৰিজৰ্টলৈ, নাভাবিব দেই এই আজি আহিছোঁ বুলি, এই ভিডিঅ'টো হৈছে যোৱাকালিৰে, যোৱাকালি মানে আমি ৰিজৰ্ট এখনত আহিলোঁ, কাৰণ বেটাই মানে দিনৰ পৰা ডিমাণ্ড তাক ৰেষ্টুৰেণ্ট নিব লাগে, আৰু সি যিহেতু ডিমাণ্ড কৰিছে যাবতো লাগিব, দিনত যিহেতু আমি ভাত পানী খালোঁ, সেইকাৰণে ভাবিলোঁ ৰাতি ডিনাৰটোকে কৰি আহিমগৈ। আৰু আহি গ'লোঁ টিপলিঙতে থকা লোকেল বিষ্ট্ৰ' বুলি ৰিজৰ্টখনলৈ, আৰু থাকোঁতে দেখিলোঁ বাপেকে দেখোন ফটো মাৰিবলৈ পোজ দিছে, মোক কৈছে ফটো একপি উঠোৱা, মইতো হতভম্ব, কাৰণ বাপেকে ফটোৱে নুঠে। আৰু আহিলোঁ আমি এটা কটেজলৈ, আৰু ৱেটাৰগৰাকীয়ে ক'লে কটেজটোত বোলে ফেন নাই, আমি বেলেগ এটা কটেজলৈ যাব লাগে, আৰু বাপেকে পুতেকক মাতিছে, পুতেক নাহেহে নাহে, সেয়া আহি বেটা ওলালে, বেটা আহিছে, আৰু আমি আনটো কটেজলৈ যাওঁ। আৰু এতিয়া দেৰিও হ'ল, আৰু এইকেইদিন যিহে নেৰা নেপেৰা বৰষুণ, গোটেইখন পানীয়ে পানী, দিনত মানে বৰষুণ নিদিয়া হ'লে বেটাই বহুত ভাল পালে হয়, কাৰণ তাহাঁতি যিহেতু খেলি ভাল পায়, আৰু ইয়াত খেলাৰো কিবা কিবি আছিলে খেলা বস্তু, আৰু এতিয়া ৰাতিও হ'ল পানীও হ'ল, সেইকাৰণে বেটাৰ একো খেলাই নহ'লে। আৰু এতিয়া আমি খাই বৈ ঘৰলৈ যাবহে লাগিব, আমাৰ লগত এওঁলোকৰ আৰু এটা ফেমিলি আহিব, ৰমেন ওৰাং, মোৰ আগৰ মিণ্টুদাৰ ঘৰত ভাত খাবলৈ যোৱা ভিডিঅ'টোতো তাহাঁতি আছিলে, চিনি পায়, এওঁ লগৰ হয়, কালিগ হয়, যিহে আৰু আমাৰ একেটা লাইনতে থাকে তাহাঁতি, আজিকালি কোৱাৰ্টাৰলৈ আহিলে, এয়া আহি পাই গ'লোহি। অবশেষত স্থায়ীভাৱে কটেজ এটাত বহি ল'লোঁ, আৰু মই মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিবলৈ লৈছিলোঁ, হাই হেল্ল' কৈছিলোঁ, আৰু যিহেতু আজি বনোৱা ভিডিঅ'টো মোৰ বহুত সৰু আছিলে, ভাবিলোঁ কালিৰ ভিডিঅ'টো ইয়াতে লগাই দিওঁ, সেইকাৰণে হাই হেল্ল' কোৱা কথাখিনি কোৱাখিনি মই মিউট কৰি দিলোঁ, আৰু মই নিজেই ভইচ দি দিলোঁ। আৰু বেটা কাষত বহি আছে, সি এনেকুৱা দেখাইছে মেনুখনত যেনিবা আজি অৰ্ডাৰ সিহে দিব, আৰু এওঁৰ লগৰজনেও ফোন কৰিলে যে তেওঁলোকৰ অৰ্ডাৰটো আমাকে দিব দিছে, কাৰণ তেওঁলোকৰ অকণমান পলম হ'ব অহা,
সেইকাৰণে আমি এতিয়া আমাৰ কাৰণে মেনুখন বিচাৰিলোঁ আৰু ফাইনেলি আমি পাই গ'লো মেনু। এইখন হৈছে লোকেল বিষ্ট্ৰ ফেমিলি ধাবা, টিপলিঙতে আছে। আৰু ভাবিলোঁ এবাৰ মেনুখন চকু ফুৰাই দিওঁ, মানে মোবাইলটো ঘূৰাই দিওঁ, আপোনালোককো এবাৰ দেখাওঁ বুলি। ভালেই লাগে নহয় জানো, কি খাওঁ কি নাখাওঁ পিছৰ কথা। আপোনালোকক এফালৰ পৰা মেনুখন দেখাই দিলোঁ আৰু এইখনেই হৈছে লোকেল বিষ্ট্ৰ মেনু। বৰ বেছি এটা মানে এমাউণ্ট নহয়, ভালেই লাগিছে। আৰু এতিয়া কি খাওঁ মানে কি অৰ্ডাৰ দিওঁ আপোনালোকক জনাই আছোঁ, ধৈৰ্য ধৰক। কিনো ক'ম, সঁচাকৈ বেটা আজিকালি বহুতেই বেছি দুষ্ট কৰে, শান্তিৰে এক মিনিটো বহি নাথাকে। সেইকাৰণে মানে ক'ৰবালৈ অহা যোৱা বা বাহিৰত খোৱাটো বন্ধই কৰিব লাগিব চাগে। আৰু তাৰ কাৰণে দিলোঁ ফ্ৰেঞ্চ ফ্ৰাই অৰ্ডাৰ, আৰু এহেঁতিও আহি পাই গ'ল, এয়া পল্লৱী আৰু ইয়াৰ ৰমে। তাহাঁতক বোলো অকণমান খোৱা ফ্ৰেঞ্চ ফ্ৰাই। পল্লৱীয়ে কৈছে নাখাওঁ, তথাপিও দিলোঁ অকণমান খাবলৈ। আৰু আমাৰ মেইন কোৰ্চ অহাই নাই। আৰু ফাইনেলি এতিয়া আহি পাই গ'ল, এয়া হৈছে পৰ্ক গ্ৰেভি, বাটাৰ নান আৰু মানে তন্দুৰী ৰুটি। আৰু এইফালে দিছিলোঁ পনীৰ, এইফালে পোলাও আৰু তন্দুৰী চিকেনটো ক'ত গ'ল, তন্দুৰী চিকেনো খাইছিলোঁ দেই, তন্দুৰী চিকেনৰ ফটো উঠোৱাহে নহ'ল। খাই বৈ যেতিয়া শেষ হ'ল ওলাই আহিলোঁ এওঁ গাড়ীত, আৰু বেটাক এহেঁতি লৈ মৰম কৰি আছে কোচত। আৰু ভাবিলোঁ এটা ভিডিঅ'কে কওঁ তাহাঁতক লৈ। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভালেই পালে, আৰু যদিহে ভাল পালে তেন্তে প্লিজ এবাৰ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকলে মোৰ ভিডিঅ'টো আজিলৈও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ এবাৰ ছাবস্ক্ৰাইব কৰি দিব।